বিৰতিৰ পিছত স্বাগতম জনাইছো প্ৰাইম ডিবেট নিৰ্বাচনী খবৰ আৰু নিৰ্বাচনী বহু খবৰ আছে আমি অসমৰ বিভিন্ন নিৰ্বাচনী বিষয়ৰ কথা পাতি আছো কংগ্ৰেছৰ প্ৰতিনিধি আমাক কিবা এটা গুৰুত্বপূৰ্ণ বিষয় কলে আৰু তেওঁ যথেষ্ট নিশ্চিত হৈ আছে যে এবাৰ কংগ্ৰেছে শক্তিশালীভাৱে বিজেপিক পৰাভূত কৰিব বিষয়টো আমি চৰ্চা কৰিম মই এআইডিএফৰ প্ৰতিনিধিৰ ওচৰলৈ গৈছো তেওঁলোকেতো আপোনালোকৰ লগত মিত্ৰতাও নকৰে আপোনালোকক নাকচো কৰিছে আৰু আপোনালোকৰ বিৰুদ্ধে মোটামুটি এটা মুকলি ৰাজহুৱা ষ্টেটমেণ্ট দি আছে যোৱা কিছুদিন ধৰি সেইটোৱে আমি ভাবি আছিলোঁ যে কংগ্ৰেছে কিয় এইবিলাক কৰি আছে অসমৰ বিজেপিৰ চৰকাৰ আছে দিল্লীত বিজেপিৰ চৰকাৰ আছে তেওঁলোকৰ প্ৰতিপক্ষ বিজেপি হ'ব লাগিছিল কিন্তু আমাৰ দেখামতে তেওঁলোকে কেৱল ইউ ডি এফৰ সংখ্যালঘু উদ্দেশ্যে বিশেষকৈ সেই সমষ্টিবোৰত সেই ঠাইবোৰত কেৱল নিজৰ জনগাঁথনি বা নিজৰ জনসমৰ্থন দেখাব বিচাৰে অলপতে আমাৰ গৌৰৱ গগৈ ডাঙৰীয়া কৰিমগঞ্জত গৈছিলে এংলা বজাৰ ঠাইত এটা মিটিং কৰিছে আমাৰ সমষ্টিত আমি অহা তিনি চাৰিদিন পিছত 10 তাৰিখে আমি তাতেই সেই মিটিঙে কৰিম আমাৰ কোনো ৰাজ্যিক নেতা যাব নালাগে আমাৰ জিলাভিত্তিক নেতাই তাৰ 4 গুণ মানুহ তাতে এক গোট খাব কথাখিনি হৈছে এইটোৱে যে অসমৰ যেতিয়া আমাৰ এনেকুৱা নালাগে যে কংগ্ৰেছৰ গ্ৰাছৰুটত ইমান ভোট কমি গৈছে কংগ্ৰেছৰ এটা 13% ভোট আছে কিন্তু কংগ্ৰেছৰ লিডাৰশ্বিপ ক্ৰাইচিছটো বেছি আছে লিডাৰশ্বিপ ক্ৰাইচিছ নহয় মানুহখিনি সেইকাৰণে ওলাই আহিবলৈ ভয় খাই আছে কিন্তু এনেকুৱা নহয় যে ভোট একেবাৰে কম পাব তাৰ পাছতো এটা নিৰ্দিষ্ট মাৰ্জিন হয় নহয় বেলেগ কথা কিন্তু এটা প্ৰাগমণি ডাঙৰীয়া কথাখিনি হ'ল যে অল অভাৰ ইণ্ডিয়া দেৰ ইজ এ ফিয়াৰ চাইক'ছিছ ফিয়াৰ চাইক'ছিছ ইজ হু উইল প্ৰিভেইল অৰ হু কোনে মানে বিজেপিক প্ৰতিহত কৰিব পাৰিব চ' কেন্দ্ৰ ৱাইজ যদি উত্তৰ প্ৰদেশত যায় মোৰাদাবাদত যায় তেনেহ'লে আপুনি দেখিব তাতে কংগ্ৰেছৰ ভোটাৰ থাকিলেও আমাৰ কংগ্ৰেছৰ মাইনৰিটি চেলৰ প্ৰেচিডেণ্ট এখেতে ইমৰাণ প্ৰতাপগড়ীয়ে 50,000 ভোট পাইছে তাতে মোৰাদাবাদৰ নিচিনা এটা ডাঙৰ সমষ্টিত চ' সমৰ্থন থাকিলে নহ'ব ভোটাৰ ৰাইজে এতিয়া বিচাৰে যে কোনে প্ৰতিহত কৰিব পাৰিব সেইকাৰণে দেখা যায় যে আমাৰ কৰিমগঞ্জৰ কথাই ধৰক আমাৰ শিলচৰত ওচৰত আহক শিলচৰত ইউ ডি এফ নাই তাতে কিন্তু যেনেকুৱা এজন শ্বিডিউল কাষ্ট ভাল প্ৰতিদ্বন্দ্বী লৈ ওলাই আহিব লাগিছিল কংগ্ৰেছে সেইখিনি ধৰিব পৰা নাই সেইখিনি কৰিব পৰা নাই কেৱল ঘূৰি ফিৰি আহি কৰিমগঞ্জত মাইনৰিটি এৰিয়াত আহি মানে মানুহ গোট খুৱাবৰ কাৰণে যদি তেনেকুৱা আপুনি যেনেকুৱা কৈছে মই মানি ল'লোহেঁতেন ইফ দে হেভ মেড তেওঁলোকে যদি এটা কৰিমগঞ্জৰ মেইন টাউনত এটা মিটিং কৰিব পাৰে শিলচৰৰ লক্ষীপুৰত এটা মিটিং কৰে মিটিং কৰিবলৈ ক'ত যায় সোণাইত যায় আৰু কৰিমগঞ্জৰ বদৰপুৰত যায় এইকাৰণে ধৰি লৈছে মাইনৰিটি এলেকাত কংগ্ৰেছ যাব নোৱাৰিব কংগ্ৰেছৰ অধিকাৰ নাই বুলিতো কোনো কথা নাই কিন্তু ছিগনেল কি যায় যে তেওঁলোকে খালি অকলে মাইনৰিটি পাৰ্টি হ'ব আপোনালোকে অকলে মাইনৰিটি পাৰ্টি হ'ব পাৰে নেকি আমি নিবিচাৰোঁ সেইকাৰণে আমি তিনিটা ঠাইত আছোঁ কিন্তু যদি যি দলে কয় যে আমি ধৰ্মনিৰপেক্ষ সেই দলে আকৌ হাফিজ ৰশিদক কৰিমগঞ্জত কিয় পঠায় হাফিজ ৰশিদ চাবৰ যেনেকুৱা এটা হিন্দু মুছলিম চব ঠাইতে আমাৰ সকলো বয়োজ্যেষ্ঠ তেখেত আছে সেইটো কংগ্ৰেছৰ হ'ল কি যে চিউডো ছেকুলাৰিজমটো এতিয়া জল জল পটপটকৈ ওলাই আহিছে সংখ্যালঘু ৰাইজে এতিয়া ভাগৰ তুলিছে মানে য'ত আৰ জে ডি আছে আৰ জে ডিত যাব সমাজবাদী হ'লে সমাজবাদী আৰু কৰিমগঞ্জত বা এনেকুৱা ঠাইত যেতিয়া কংগ্ৰেছৰ যিটো বেছ ভোটাৰ যোৱাবাৰ দেখ দেখকে দুজন বিধায়কে মিলি পেলাই 1,22,000 ভোট কাটি বিজেপিক পাৰ কৰিবলৈ কৰিমগঞ্জত এবাৰ কংগ্ৰেছৰ কাৰণে এটা ছেটবেকো হৈছে কাৰ্যকৰী সভাপতি কমলেখ দেৱ প্ৰকাশ্যই ওলাই অহাটো চৰকাৰ সমৰ্থন কৰিছে বিজেপিক সহায় কৰিব সেইটো আৰু কোনো কথা নাই সেইটো এটা কংগ্ৰেছৰ কাৰণে 1,00,000 ভোট কাটি যদি 30,000 ইউ ডি এফ হাৰি যায় বিজেপি জিকি যায় সেইটো আকৌ কোনো কথা নাই আৰু এই কামটো ইউ ডি এফৰ কাৰণে হৈ গ'লেহেঁতেন তেনেহ'লে চিঞৰি থাকিলেহেঁতেন যে বিজেপিৰ বি টিম এতিয়া বিজেপিৰ বি টিম কংগ্ৰেছ প্ৰতিপন্ন হৈছে আৰু কৰিমগঞ্জ ৰাইজে অন্ততঃ যোৱাবাৰৰ ভোটৰ হিচাপটো পাহৰি যোৱা নাই আৰু পাহৰি গ'লে আমি ঘৰে ঘৰে গৈ সেইটো মনত পেলাই দিম যে 1,00,000 ভোট কাটি কিয় দুজন বিধায়কে কৈছিলে যে ইউ পি এ চৰকাৰ আহি আছে আমালোকে ভোট দিয়ক আৰু য'ত আমি 4,30,000 ভোট পাইছোঁ ততে খালি ইউ পি এ চৰকাৰ আহি আছে আৰু ৰাহুল গান্ধী মানে প্ৰধানমন্ত্ৰী হৈ পেলাই বদৰপুৰত মানে বৰাক নদীৰ নৈৰ পাৰত থিয় হৈ আছে এনেকুৱা এটা প্ৰতিপন্ন কৰিব খোজে একচুৱেলি কংগ্ৰেছ ইজ এ গ্ৰেণ্ড অল্ড পাৰ্টি ইট ইজ এ গ্ৰেণ্ড অল্ড জমিদাৰী ছিষ্টেম দে হেভ লষ্ট দেয়াৰ লেণ্ড মাটি নাই কিন্তু জমিদাৰী মিজাজটো আছে সেইটোৱে হ'ল কথা কংগ্ৰেছ বুলি কওঁতে আকৌ আপোনালোকে অলপ সাৱধানে ক'লে ভাল অসমত যদিও সংঘাত আছে আপোনালোকৰ মুৰব্বী আজমলৰ কংগ্ৰেছৰ নেতৃবৰ্গৰ সৈতে বৰ ঘনিষ্ঠতা ঘনিষ্ঠতা আমাৰ যোৱা আছে আমাৰ শুভাকাংক্ষা আছে যে আমাৰ শিলচৰৰ ছিটটো জিকি লওক তাতে আমাৰ বিধায়ক আছে আৰু
আমাৰ ভাল মান ভোটার সাপোর্টার আছে সবক আমি মুকলিকে কৈ দিছো যে শিলচৰত কংগ্ৰেছক সাপোর্ট কৰক বিজেপিক প্ৰতি হ'ব মই মেহেদী আলম বৰা ডাঙৰ আছলে হা গতে মই আপোনাৰ আছলে তুলাম গগৈ ডাঙৰ হয় তাৰমানে চাওক আমি আপোনালোকৰটো ভাল আৰু এতিয়া লোকে পিঠা ভাজি আছে আপোনালোকে খাব পাৰিব কথাটো লোকৰ এমএলএ আছে এনেকে এতিয়া কলে ঠিক আছে আপুনি কৈছে মই এমএলএ কংগ্ৰেছৰ আপুনি যোগাযোগ কৰাই দিছে হিমন্ত বিশ্ব শর্মা লাভ হ'ব আপোনালোকৰ আছে আজি আপোনালোকৰ নিচিনা মানে একদম সুখৰ ৰাজনীতি কৰিব চাওক আমাৰ এতিয়াও আজি মই ইয়াত বহি আছো মোৰ ধেমাজিত এতিয়াও আমাৰ ভোট কেন্দ্ৰবিলাকত কমিটি গঠন হৈ আছে তাৰপৰা এজন এজন প্ৰত্যেক ভোট কেন্দ্ৰতে বি এল এ এজন লাগিব নহয় সেইবিলাক বনাই আছে আমাৰ অহা আঠ তাৰিখৰ ভিতৰত সেইবিলাক কমপ্লিট হ'ব লাগিব সমগ্ৰ অসমত আৰু ভাৰতীয় জনতা পাৰ্টীও তেওঁলোকৰ সাংগঠনিক গতি অতি ত্বৰান্বিত গতিত গৈ আছে আমাৰো লগে লগে আপুনি যিমান যি নকলেও মই আপোনাক সেইদিনা আগৰ দিনা এইটো আপোনাৰ জনপ্ৰিয় মানে মঞ্চতে মই কৈ গৈছোঁ যে চাৰিটা দিন আমাৰ পাৰ হৈ গ'ল 112টা সমষ্টিত দুখনকৈ মিটিং কৰিছোঁ চাৰিটা দিনত অসম গণ পৰিষদ দলে গতিকে আপুনি সেইটোতো কৰিব লাগিব কাৰণ আপোনালোকৰ ভোটখিনি বিজেপিক দিয়াব লাগিব বিজেপিয়ে আপোনালোকক প্ৰেছাৰ দি আছে আৰু য'ত য'ত আমি খেলিছোঁ যে আপোনালোকক অৰ্গেনাইজ কৰি আপোনালোকৰ ভোটখিনি আমাক দিয়াৰ ব্যৱস্থা কৰক বৰপেটাত আমাক দিছে বৰপেটাত বিজেপিয়ে আমাক ভোট দিব লাগিব লখিমপুৰত বিজেপি কেন্দিডেট আমাৰ মিত্ৰজোঁট কেন্দিডেট আমি দিব লাগিব তেওঁক সেইটো আমাৰ একদম চিমেণ্টত এটা মানে মিত্ৰতা হৈছে এইটো কোনো ডাউট নাই কিন্তু অসমৰ পলিটিক্সত এটা সবতছে ডাঙৰ কথা এই ইলেকশ্যনৰ পিছত হ'বলৈ গৈ আছে আমাৰ নিউজ ৰুমবোৰত সাধাৰণতে হিচাপ নিকাচ দিনটো চলি থাকে কাৰণ নিউজ ৰুম সদায় মানে পলিটিকেলি বৰ মানে এক্টিভ হৈ থাকে নিৰ্বাচন সময়ত থাকে তেওঁলোকে কালি হিচাপ নিকাচ কৰি আমিয়ে কথা বতৰা পাতি গম পালোঁ বোলে বৰাক উপত্যকাৰ পৰা তিনিজন এ আই ডি পি আপোনালোকৰ তালৈ আহিব সঁচা মিছা মই নাজানো এনেকুৱা নোহোৱাকেও থাকে তাৰপিছত ছিদিক আহমেদ কংগ্ৰেছৰ আহিব আৰু তিনি চাৰিজন সাতজন আঠজন বিধায়ক যদি আপোনালোকে লোকৰ পৰা অস্বাভাৱিক নহয় অসম গণ পৰিষদ দললৈ গতিকে তেনেকুৱা কথা চলি আছে এতিয়া সাংগঠনিক তৎপৰতা কিন্তু গাঁওবিলাকত কংগ্ৰেছ দলেও মই সাংগঠনিক তৎপৰতা আজি তাৰিখত দেখা নাই গতিকে তেওঁলোকে কেতিয়া তেওঁলোকে বুথ কমিটিলৈ যাব কেতিয়া আঞ্চলিক কমিটিলৈ যাব তেওঁলোকৰ কেন্দিডেটে হোৱা নাই গতিকে এই আজি যিটো চিনেৰিঅ' হৈ আছে আজি প্ৰেক্ষাপটত মই কওঁ ভাৰতীয় জাতীয় কংগ্ৰেছৰ এইবাৰ লোকসভা নিৰ্বাচনত তেওঁলোকে অসমত শূন্য হ'ব কিন্তু কংগ্ৰেছৰ বিভিন্ন সময়ত বিভিন্ন এনেকুৱা সংঘাত আহিছে কংগ্ৰেছ বেয়া সমস্যালৈ আহিছে অসমত এতিয়া ধৰক 85 কংগ্ৰেছৰ ভোটৰ শতকৰা হাৰটো একেবাৰে এটা পৰ্যায়ৰ তললৈ জনে আপোনালোকৰ ৰুলিং পাৰ্টি আছিল আপোনালোকৰ যিদৰে আহি গৈ মানে যেনে তেনে ডাবল ডিজিট ছিংগল ডিজিটৰ মাজত উঠা পৰা হৈ আছে সেই অৱস্থাটো কিন্তু কংগ্ৰেছৰ হৈ যোৱা নাই আজি যদি আপুনি যোৱা লাষ্ট ইলেকশ্যনত বহুত পুৰণা ৰাজনৈতিক দল কংগ্ৰেছ দেশখনত গতিকে কংগ্ৰেছত তেনেকুৱা আছে আপুনি 85ৰ পৰিৱেশটো এতিয়া আকৌ ঘূৰি নাহে আৰু 85ত যিটো অৱস্থা হৈছে যেনেকৈ ৰিভাইভ হৈছিল এতিয়া আজিৰ তাৰিখত এইটো সম্ভৱ নহয় আজিৰ তাৰিখত সম্ভৱ নহয় আজিৰ তাৰিখত প্ৰত্যেক ল'ৰাৰ হাতে হাতে এণ্ড্ৰইড মোবাইল আছে ডাঙৰ বাতৰি ডাঙৰ প্ৰত্যেকে মিনিটে মিনিটে পাই আছে গতিকে পৰিৱেশ কিন্তু এতিয়া বেলেগ ল'ৰাই কোনো পইচা পাতি খৰচ নকৰাকৈ চাকৰি যেনেকৈ পাই আছে মেৰিট বেচিছত মই এইটো ৰিবাৰ্টেল কৰি দিওঁ বৰাকভেলী কথাটো আপুনি দুবাৰ কৈছে সেইকাৰণে মই ৰাইজৰ কাৰণে স্পষ্ট কৰি দিওঁ জনগাঁথনিৰ অনুসৰি আমাৰ বিধায়ক বা কোনোবাই বৰাকভেলীত বিজেপিৰ মিত্ৰ এ জি পিলৈ গৈ হাত ভৰি জ্বলাব নিবিচাৰিব সেইটো হ'ল গ্ৰাউণ্ড ৰিয়েলিটি এনে ক'বলৈ হ'লে যদি মানে মই পলিটিকেল ফৰ্চুন টেলাৰ নহয় ভৱিষ্যতবাণী নকৰোঁ ৰাজনৈতিক ইমান পলিটিকেল যিটো এৰিথমেটিক আছে গণিত যিধৰণে গৈ আছে লোকসভা বা ইলেকশ্যনৰ পিছত অগপৰ পক্ষে যথেষ্ট ভাল হ'ব পৰা কষ্ট নকৰাকৈ বিনা কষ্টে যথেষ্ট ঘটনা ঘটিব পাৰে যদি মই বিশ্বাস কৰোঁ মই দৰ্শকৰ জ্ঞানতে পিছত তেনে পৰিস্থিতি আহিলে আমি আলোচনা কৰিম ঠাকুৰীয়া মই বহুতখিনি কথা ক'ব থাকিল চ' মেহেদী আলমদাই আগৰ হোৱা কথাখিনি মই চান্স পোৱা নাছিলোঁ যে আমি বিজেপিয়ে আমাৰ বিজেপি চৰকাৰ মিত্ৰজোঁট চৰকাৰে ভয় ভাবুকিৰ কথাটো তেওঁ অলপ ইনডাইৰেক্টলি আনিছে চ' তেওঁ মেহেদী আলম ডাঙৰীয়াই এইটো দলক বিলং কৰে যিটো দলে নেকি ইন্দিৰা গান্ধীয়ে প্ৰধানমন্ত্ৰী হোৱাৰ কাৰণে ইমাৰ্জেঞ্চি আনিছে এইবোৰ কথাটো পঢ়া নাই আৰু বহু কথা ক'ব লাগে সেইটো মই জাষ্ট এটা পইণ্টে ক'লোঁ ইয়াৰ উপৰি আমি এতিয়া আমাৰ কথাটো এনেকুৱা ধৰণৰ যে তেওঁলোকে আজিৰ পৰা ইণ্ডিয়া এলায়েন্স কৰিব তেওঁলোকে মোটামুটি 6 মাহৰ বেছি হৈ গ'ল ইণ্ডিয়া এলায়েন্সৰ লগত যেতিয়া তেওঁলোকে ইণ্ডিয়া এলায়েন্স কৰিলে তেতিয়া তেওঁলোকে যথেষ্ট লম্ফজম্ফ কৰিলে যে এইবাৰ চৰকাৰ বদলিব প্ৰত্যেকখন ৰাজ্যত এটা সমীকৰণ বদলিব কিন্তু তাৰপিছতে কিন্তু ৰাজস্থানৰ ইলেকশ্যনত তেওঁলোকে মুখ থাকে চাকাৰিলে
মধ্যপ্ৰদেশৰ ইলেকশ্যনত তেওঁলোকে মুখ থাকা চাকালে, ছত্তীশগড়ৰ ইলেকশ্যনত তেওঁলোকে মুখ থাকা চাকালে। আৰু দেখা গৈছে যে যিকেইটা পাৰ্টনাৰৰ লগত তেওঁলোকে ইণ্ডিয়া এলায়েন্স কৰিছিলে, আম আদমি পাৰ্টীয়ে গোটেই প্ৰায়বিলাক সংখ্যক আসনতে আমানতৰ ভৰ জব্দ হৈছিলে। চ' তেনেকুৱা ইণ্ডিয়া এলায়েন্সক লগত লৈ যদি কংগ্ৰেছে ভাবিছে যে পূৰ্বৰ এটা, আমিও ভাবোঁ যে দলটো শেষ নহওক, কিন্তু ধাৰাবাহিকভাৱে তেওঁলোকে যিদৰে আজি কমতাভাৱে নটা নিৰ্বাচনত তেওঁলোকে মুখ থাকে চাকাইছে কংগ্ৰেছে, কিয়নো আমি এটা বিৰোধী থকাটো আমিও বিচাৰোঁ। কিন্তু যদি ডিমা হাছাঙৰ দৰে এটা ইলেকশ্যন য'ত নেকি তেওঁলোকৰ এটা সময়ত দপদপনি আছিলে যে 28খন ছিটত যদি তেওঁলোকে এজনো কেণ্ডিডেট তেওঁলোকে জিকাব নোৱাৰে, তেতিয়া সেইটো সেইটো সেই কথাটো তেওঁলোকে মানি ল'ব লাগিব। কিয়নো যিটো কথা এতিয়া কংগ্ৰেছে কিছুমান, আজি তুলিৰাম দায়ো কৈছে অলপতে যে কংগ্ৰেছে কিছুমান কথা মানি ল'লে, যাৰ পৰিণতিত আজি এই দলটো একেবাৰে চৰম বিপৰ্যস্ত হোৱা বুলি ক'ব লাগিব। আমাৰ ভাৰতীয় জনতা পাৰ্টী যাক যাক মিত্ৰজোঁটত লগত লৈ পেলাই আমি সমভাৱে আগবাঢ়ি গৈছোঁ, আৰু আমাৰ বৰ্তমানৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যিখন চৰকাৰ আছে তাত এ জি পিৰ মন্ত্ৰীসকলো আৰু ইউ পি পি এলৰ মন্ত্ৰীসকলো যথেষ্ট সহযোগিতাৰে অসম ৰাজ্যখন আগবাঢ়ি লৈ গৈছে। আৰু এটা কথা লক্ষ্য ৰাখিব লাগিব, আজি আমি আমাৰ ভাতৃ যি আমাৰ ইউ পি পি এল হওক বা এ জি পি আমি সন্মান জনাওঁ, আজি আমি ইউ পি পি এলক আগৰ পৰাই এটা পূৰ্ব পৰিকল্পিতভাৱে ইউ পি পি এলক যে আমি কক্ৰাঝাৰ সমষ্টিটো দিম, এইটো আমি আগৰ পৰাই অলপ ইণ্ডিকেশ্যন পাইছোঁ আমি সেই তৎসত্ত্বেও। কিন্তু ভাৰতীয় জনতা পাৰ্টী যাতে আমি তাত ইউ পি পি এলৰ আমি সহযোগিতা কৰিব পাৰোঁ, মই নিজেও কক্ৰাঝাৰ যি কনষ্টিটুৱেঞ্চি আছিলে তাৰে পৰ্বতজোৰা এটা এটা এম এল এ বিলাকক এটা এটা এছেম্বলি কনষ্টিটুৱেঞ্চি দিয়া হৈছে যাতে আমি তাতে কক্ৰাঝাৰক ইউ পি পি এলক সহযোগিতা কৰিব পাৰোঁ। মোকো নিজে পৰ্বতজোৰাত যত নত কনষ্টিটুৱেঞ্চি আছিল তাত সম্পূৰ্ণ দায়িত্ব মোক দিয়া হৈছিলে। ঠিক তেনেদৰে বৰপেটাতো যদিও আমাৰ এ জি পিক এৰি দিয়া হৈছে, কিন্তু বৰপেটাতো ইতিমধ্যে আমাৰ মই নিজে বৰপেটাৰ অভয়াপুৰী সমষ্টিৰ মোক দায়িত্ব দিছে, বৰপেটাৰ আমি এ জি পিক ইতিমধ্যে এৰি দিয়া হৈছে। তৎসত্ত্বেও কিন্তু আমি অভয়াপুৰী সমষ্টি আমাৰ মিনিষ্টাৰ ৰঞ্জিত কুমাৰ দাসক আমাৰ বৰক্ষেত্ৰী সমষ্টি মানে এনেকৈ মিলাই পেলাই হাজো হল শুৱালকুছি সমষ্টিৰ দায়িত্ব দিছে। এনেকৈ আমাৰ প্ৰত্যেকটা সমষ্টিত কিন্তু এ জি পিক জিতাবৰ কাৰণেও আমাৰ ইতিমধ্যে মন্ত্ৰীসকল আৰু বিধায়কসকলক তাৰ দায়িত্ব দিয়াইছে। চ' ইয়াৰ এইটো এটা ষ্ট্ৰেটেজিক আমাৰ যিটো বিজেপিৰ যিটো আমাৰ ষ্ট্ৰেটেজি যে আমি আমাৰ যিটো মিত্ৰজোঁটৰ যিবিলাক আমাৰ দল আছে সকলোকে সমভাৱে লৈ পেলাই আমাৰ ৰাজ্যখনত আমি ভালদৰে চৰকাৰ গঠন কৰি কোনো ধৰণৰ ডিষ্টাৰ্বেঞ্চ নোহোৱাকৈ আমি ভালদৰে আমাৰ ৰাজ্যখন যিটো এটা সপোন দেখিছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়, এখন ভাৰতবৰ্ষৰ ভিতৰত পঞ্চম স্থানৰ ভিতৰত যাতে আমাৰ ৰাজ্যখন থাকে, সেই বিজেপি কথাটো স্বীকাৰ কৰিব লাগিব বা স্বীকাৰ কৰে সকলোৱে যে বিজেপিত তিনিটা অৰ্গেনাইজেশ্যন আছে, এটা অৰ্গেনাইজেশ্যনে চৰকাৰ চলাই আছে, এটা অৰ্গেনাইজেশ্যনে সংগঠন কৰি আছে, আৰু এটা অৰ্গেনাইজেশ্যনে ইলেকশ্যন চম্ভালি আছে। বিৰাট আৰু আৰু মানে পলিটিকেল এম্বুজ যেনেকৈ আজি সন্দেশখালীৰ কথাটো কওক, তাত তৃণমূলৰ নেতাজনে শক্তি দেখুৱাই ইডিক মাৰপিট কৰি গুচি আহিল, বিজেপিয়ে এনেকৈ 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 প্ৰতিবাদ কৰিলে কৰি কৰি তেওঁক এৰেষ্ট কৰাই তৃণমূললৈ ছয় বছৰলৈ ছাছপেণ্ড কৰিবলৈও বাধ্য হৈ গ'ল, প্ৰটেকশ্যন দি ৰাখিব নোৱাৰিলে কাৰণ সেইটো কৰিলে। মই যে অলপ আগতে যিটো ৰেফাৰেঞ্চ দিছিলোঁ যে ছোনিয়া গান্ধী ৰাহুল গান্ধীক বহাই থাকোঁতে কিন্তু কংগ্ৰেছে সেই পৰ্যায়লৈকে মুভমেণ্টো দিব নোৱাৰিলে, আৰু যেতিয়া বিজেপিয়ে ভাল কৰক বেয়া পাওক সেইটোত মই টিপ্পনী নিদিওঁ, কিন্তু যেতিয়া ছোনিয়া গান্ধী আৰু ৰাহুল গান্ধীক নতুন দিল্লীত কেইবাদিনো দিনটো ধৰি ইডি কাৰ্যালয়ত বহাই ৰাখিব পাৰিলে তেতিয়া ভাৰতৰ সকলো ৰাজনৈতিক দলৰ বিৰোধী নেতালৈ এইটো বাৰ্তা গ'ল যে ছোনিয়া গান্ধী ৰাহুল গান্ধীক বহাই থোৱাৰ পাছত তেওঁলোক কংগ্ৰেছে একো কৰিব পৰা নাই আৰু তোমালোকে কি কৰিবা, আৰু তেওঁলোকে কিবা কৰিম বুলি ভাবাৰো সাহসো নাইকিয়া হৈ গ'ল, গতিকে ব্যৱহাৰ হৈছে অপব্যৱহাৰ হৈছে সেইটো ৰাইজে ক'ব, কিন্তু এইটো ভীতিগ্ৰস্ততা হৈ গ'ল, আৰম্ভণিটো তাৰ পৰা হৈছে। সন্দেশখালীত কিন্তু বিজেপিয়ে সেই সুযোগটো দিয়া নাই। আজি এটা ইম্পৰ্টেণ্ট গুৰুত্বপূৰ্ণ কথা কৈছে, ডিমা হাছাওৰ নিচিনা নিৰ্বাচনত বা তাৰ আগৰ কাৰ্বি আংলঙৰ নিৰ্বাচনত আজি অসমৰ এজন এজন বিধায়কক গৈ গৈ এটা এটা তাৰ ৱাৰ্ড সৰু সৰু ৱাৰ্ডৰ নিচিনা কথা ভোটাৰো কম এটা ৱাৰ্ড দিছে ঘৰে ঘৰে ঘূৰি বোলে 15 দিন 20 দিন বহি নিৰ্বাচন খেলিলেগে, বিজেপি নিৰ্বাচনক লৈ বিৰাট ছিৰিয়াছ। কিন্তু কংগ্ৰেছৰ যেতিয়ালৈকে 25% ওপৰত পাৰ্চেণ্টেজ আছে তেতিয়ালৈকে আপুনি কংগ্ৰেছ শেষ হৈ গ'ল বুলি ক'ব নোৱাৰে, কংগ্ৰেছৰ পাৰ্চেণ্টেজ যদি কাইলৈ 15-12% পায় তেতিয়া কথাটো বেলেগ, কিন্তু 25%ৰ পৰা ওপৰলৈ যোৱাটো বৰ জটিল কথা নহয়। কিন্তু বৰ্তমান কংগ্ৰেছত সাংঘাতিক লিডাৰশ্বিপ ক্ৰাইচিছ চলি আছে এইটো হয়, সেই বিষয়ে চৰ্চা কৰিম। মই দিব্যৰ ওচৰলৈ আহিম, এটা চমু ভিডিঅ'টো লৈছোঁ।